নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিড ডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিড ডে 18 ত আৰম্ভণিতে জনাও এটা ব্ৰেকিং নিউজ 25 জুনৰ পৰা 25 জুলাইলৈ গৰমৰ বন্ধ ঘোষণা ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে আগুৱাই দিয়া হল শিক্ষানুষ্ঠান সমূহৰ গৰমৰ বন্ধ কেৱল বিদ্যালয়ৰ বাবেহে 25 জুনৰ পৰা গৰমৰ বন্ধ এতিয়াও মহাবিদ্যালয়ৰ বাবে লোৱা হোৱা নাই সিদ্ধান্ত রাজ্যৰ শেহতীয়া বান বিভীষিকা তথা বান পরিস্থিতির বাবে গরমর বন্ধ আগুয়াই দিয়া হৈছে 25 জুনৰ পৰা 25 জুলাইলৈ গরমৰ বন্ধ ঘোষণা রাজ্যৰ বান পরিস্থিতির বাবে আগুৱাই দিয়া হৈছে গরমৰ বন্ধ আজি জনতা ভৱনত এই কথা ঘোষণা করে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুৱে অৱশ্যে কেৱল বিদ্যালয়ৰ ক্ষেত্ৰতহে 25 জুনৰ পৰা গরমৰ বন্ধ ঘোষণা কৰা হৈছে এতিয়াও মহাবিদ্যালয়ৰ ক্ষেত্ৰত লোৱা হোৱা নাই সিদ্ধান্ত আজি কিছু সময় পূর্বে জনতা ভবনত গরমৰ বন্ধৰ এই নতুন সূচী ঘোষণা করে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুৱে বিদ্যালয়সমূহ বন্ধ থাকিব 25 জুনৰ পৰা 25 জুলাইলৈ গ্রীষ্মকালীন বন্ধ ঘোষণা করা হৈছে 25 জুনৰ পৰা 25 জুলাইলৈ অৱশ্যে মহাবিদ্যালয়সমূহৰ ক্ষেত্ৰত এতিয়াও সিদ্ধান্ত গ্রহণ করা হোৱা নাই বিদ্যালয়সমূহৰ বাবেহে প্ৰযোজ্য এই নির্দেশনা আৰু এবাৰ আমি জনাও আপোনালোকক বান বিভীষিকাৰ খবৰ ৰাজ্যৰ প্ৰায় 32খন জিলাত বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বৰাকত এতিয়াও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বৰাক নৈ জলপৃষ্ঠ ক্ৰমাৎ বৃদ্ধি পাই আছে বিপদসীমাৰ ওপৰেৰে বৈছে ঘণ্টাত 1 চেণ্টিমিটাৰকৈ বৃদ্ধি পাইছে বৰাক নৈ জলপৃষ্ঠ আৰু আজি বৰাকৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ ইতিমধ্যেই বৰাকত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিতৌ ভয়াৱহ হাৰত বৃদ্ধি পাইছে বৰাক নৈৰ জলস্তৰ কেৱল শিলচৰ চহৰতে বানৰ কবলত পৰিছে 2,30,000 লোক বানৰ কাৰণে উদ্ধাৰ অভিযান তথা সাহায্যত বাধাৰ সৃষ্টি হৈছে বানাক্ৰান্ত লোক তথা উদ্ধাৰকাৰী দলক সহায় সহযোগ কৰিবলৈ সকলোকে অনুৰোধ জনাইছে শিলচৰৰ উপায়ুক্ত কীৰ্তি জল্লিয়ে ইফালে আজি উদ্ধাৰ অভিযানত নামিছে বায়ু সেনা বাহিনী আজি বৰাকলৈ গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰাকত বান পৰিস্থিতিৰ বুজ ল'ব প্ৰথমে কাছাৰ কলেজত থকা আশ্ৰয় শিবিৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু ইতিমধ্যেই বিমানবন্দৰৰ পৰা কাছাৰ কলেজ অভিমুখে ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু তাৰ পিছতে কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলা উপায়ুক্তৰে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰীগৰাকী শিলচৰৰ আৱৰ্ত ভৱনত অনুষ্ঠিত হ'ব এই বৈঠক আৰু এই বৈঠকতে বৰাকৰ বান পৰিস্থিতিৰে কেনেদৰে মোকাবিলা কৰা হ'ব সেই সন্দৰ্ভত তিনিওখন জিলাৰ উপায়ুক্তৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়াও অপৰিৱৰ্তিত হৈ আছে বৰাকৰ বান বিশেষকৈ শিলচৰলৈ ভাবুকিৰ সৃষ্টি কৰিছে বৰ্ধিত পানীয়ে বৰাকৰ জলপৃষ্ঠ ঘণ্টাত 1 চেণ্টিমিটাৰকৈ বৃদ্ধি পাইছে বিপদসীমাৰ ওপৰেৰে বৈ আছে মৃতদেহ উদ্ধাৰ কৰা হৈছে এক হাহাকাৰময় অৱস্থা বৰাকৰ বান পৰিস্থিতিৰ আৰু তেনে সময়তেই আজি বৰাকৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ ইতিমধ্যেই শিলচৰত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিমানবন্দৰৰ পৰা তেওঁ ৰাওনা হৈছে কাছাৰ কলেজ অভিমুখে কাছাৰ কলেজত থকা বন্যাৰ্তৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকী আৰু তাৰ পিছতে শিলচৰ আৱৰ্ত ভৱনত কাছাৰ কৰিমগঞ্জ হাইলাকান্দি তিনিওখন জিলাৰ উপায়ুক্তৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে अराउंड 2.8 लाख पीपल सिर्फ सिलचर टाउन एंड पेरी अर्बन एरियाज में फ्लड में है पूरा टाउन में वाटर है यही 2.8 लाख पीपल में हमारे ऑफिस का स्टाफ हमारे ऑफिसर्स सामान देने वाला ग्रोसर्स लेबर ड्राइवर सभी यही इसी में फंसे हैं तो आपको ऑप्टिमम फैसिलिटीज़ हम नहीं दे पा रहे हैं इसके बावजूद हमने अभी तक 40,000 लीटर्स पानी डिस्ट्रीब्यूट किया है हमने 2 लाख बिस्किट पैकेट डिस्ट्रीब्यूट किया है 24,000 मिल्क कैंस डिस्ट्रीब्यूट किया है और 10,000 क्विंटल राइस की दाल और तेल के साथ हमने डिस्ट्रीब्यूट किया है मैं ये आपसे रिक्वेस्ट करती हूँ कि मैं पूरी तरीके से जानती हूँ कि आप सभी को खाना मेडिसिन और पानी मोस्ट इम्पॉर्टेंटली चाहिए 2,80,000 SOS मैसेजेस कॉल्स मेल्स ट्वीट्स करके हमको पूरी तरह से नॉलेज है इस इशू के बारे में बट आपसे मैं रिक्वेस्ट करती हूँ कि आप थोड़ा पेशेंस रखिएगा
हमारे ऑफिसर्स जो काम कर रहे हैं इतनी मुश्किल में, उन पर अटैक मत कीजिएगा। एंड मोस्ट इम्पॉर्टेंटली जो NDRF SDRF जो बाहर से आए हैं उनको एटलीस्ट हमारा सपोर्ट दे सकते हैं ताकि वो मैक्सिमम लोगों को इवैक्यूएट कर किया जाए। NH रोड, शरदपल्ली, दास कॉलोनी, इन सारे एरियाज़ में अभी भी बहुत सारा करंट स्ट्रॉन्ग है, तो जो हम नहीं जा पा रहे हैं, हम पूरी कोशिश कर रहे हैं पहुंचने के लिए बट हो नहीं पा रहा है। बट आप जैसे जानते हैं CM सर, पूरा स्टेट गवर्नमेंट हमारे पीछे है, तो हमको डरने की कोई ज़रूरत नहीं है। এই মুহূর্ত উপস্থিত আছে আমার সাংবাদিক অনিরুদ্ধ লস্কর পুনপটিয়া সম্প্রচারত। অনিরুদ্ধ, সংযুক্ত হয়েছো, কিমান সময়ত মুখ্যমন্ত্রী কাছাৰ কলেজত উপস্থিত হব, কার্যসূচীর বিষয়ে সবিশেষ এই মুহূর্তে আপনার পৰা জানিব বিচাৰি। হয় জয়ন্ত, মুখ্যমন্ত্রী ডাঙ্গৰীয়া ডক্টর হিমন্ত বিশ্ব শর্মা শিলচর কুমিৰাম এয়ারপোর্ট আহি পাইছে। বাই রোড দি আহিব, কিন্তু বাই রোড দি ইমান সোনকালে আহিব নোৱাৰিব, কিয়নো এই এয়ারপোর্টৰ ৰাস্তাটো বহুত কেইটা ঠাইত পানি আছে, এটা সাইডত পানি, এটা সাইডত পানি নাই, এনেদৰে ক্রিস ক্রস কৰি আহিব লগা হয়। আহি শিলচৰত এতিয়া আমি কাছাৰ কলেজত আছো। কাছাৰ কলেজত, এই কলেজত এতিয়ালৈকে 2,000 to 3,000 রিফিউজিজ আছে, রিলিফৰ মানুহ আছে। ইয়াতে আহি চাব কেনেদৰে এইবিলাক খাদ্য সামগ্রী বা এনেদৰে বস্তু পাই আছে না নাই। এই রিলিফ কেম্পৰ ভিতৰ যিমানখিনি মানুহ আছে, মানুহৰ লগত কথাও পাতিব ডক্টৰ হিমন্ত বিশ্ব শর্মা, আমাৰ মুখ্যমন্ত্রী। আৰু এই রিলিফ কেম্পত, এই কলেজত কৈছোঁ 3,000 আমি পাইছোঁ, স্বাস্থ্যৰ কণ্ডিশ্যন কেনেকুৱা আছে এইবিলাকো চাব আৰু চাই যিমানখিনি ইয়ে হয়। রিলিফৰ পিছতেই DC অফিচত যাব, DC অফিচত গৈ 3 জিলাৰ উপায়ুক্তৰ লগত এটা ৰিভিউ মিটিং কৰিব। জয়ন্ত, কিমান লোক বৰ্তমান আছে কাছাৰ কলেজৰ আশ্ৰয় শিবিৰত, কিমান লোক বৰ্তমান আশ্ৰয় গ্ৰহণ কৰি আছে, তেওঁলোকে পৰ্যাপ্ত ধৰণৰ সা সুবিধা লাভ কৰিছে নে নাই, যিহেতু বান সাহায্য সামগ্ৰী যাতে পৰ্যাপ্ত ৰূপত যোগান ধৰা হয় সেই নিৰ্দেশ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে দিছে, গতিকে আশ্ৰয় শিবিৰত বৰ্তমান কেনেকুৱা ধৰণৰ অৱস্থা? হয়, আমি গোটেই এই কাছাৰ কলেজত আমি যদি অলপ লাহে লাহেকে তোমাক আমাৰ দৰ্শক দেখাব পাৰোঁ কেনেদৰে কিমান কাছাৰ কলেজত 3 মঞ্জিলা এই কাছাৰ কলেজ, 3 মঞ্জিলা গোটেই কাছাৰ কলেজখনত ৰিলিফৰ মানুহ আছে। অফিচিয়েলি যিটো ফিগাৰ কৈছে 3,000 ইয়াতে যিমানখিনি ইনমেটছ আছে চাব পাৰে, বাচ্চা বুঢ়া সব মিলি ইয়াতে পানীৰ দৰে কেনেদৰে ৰিলিফ আহিছে নে নাই আমি এজন দুজনক সুধি ল'ম। সবই ইয়ে ৰিলিফ আয়া কি নেই আপিফ কিয় কিয় মিলা চাউল দাইল তেল লবণ সব কিছু মিলা মিলা হে? হয়, জয়ন্ত এইবিলাকে কৈ আছে যে ৰিলিফ পাইছে বোলে। জয়ন্ত, 3,000 লোক বৰ্তমান আশ্ৰয় গ্ৰহণ কৰি আছে, আনহাতে উদ্ধাৰ অভিযান এতিয়াও বহু স্থানত কৰিব পৰা হোৱা নাই। কিছু সময় পূৰ্বে যিটো ভিডিঅ' বাৰ্তা জিলা উপায়ুক্ত কীৰ্তি জলিয়াই প্ৰকাশ কৰিছে তাত উল্লেখ কৰা হৈছে বহু স্থানত পানীৰ ধাৰ অত্যন্ত বেছি, পানীৰ সোঁত অত্যন্ত বেছি, সেই স্থানসমূহলৈ যাব পৰা নাই। গতিকে তেনেস্থলত আজিৰে পৰা ভাৰতীয় সেনাবাহিনীয়েও ইতিমধ্যে বায়ু সেনাবাহিনীয়ে উদ্ধাৰ অভিযানত নামি পৰিছে, সেই সন্দৰ্ভত সবিশেষ জানিব বিচাৰিম, কেনেদৰে অভিযান চলাইছে ভাৰতীয় বায়ু সেনাবাহিনীয়ে? হয় জয়ন্ত, আজি ৰাতিপুৱা, যোৱাকালি সন্ধিয়াও কৰিছিলে কিন্তু আজি ৰাতিপুৱা আৰু বেছিকৈ হেলিকপ্টাৰ দি লয়, হেলিকপ্টাৰ দি এয়াৰ ড্ৰপিং যিটো আমি কওঁ, এনেকুৱা বহুতকেইটা ঠাই আছে য'ত যাব পৰা নাই জিলা প্ৰশাসন, পানী মানুহবিলাকো বাহিৰত আহিব পৰা নাই, এইবিলাক স্থানত হেলিকপ্টাৰ দি আজি ফুড মেটেৰিয়েল যিমানখিনি আছে দিয়া গৈ আছে। আৰু খালি এইটোৱেই নহয়, ৰিলিফ অপাৰেশ্যন কাৰণে পানী এটা ডাঙৰ সমস্যা। পানীও যিটো এতিয়া কৈছে জিলা প্ৰশাসনে 40,000 লিটাৰমান দিছে, কিন্তু এতিয়াও বহুত পানীৰ দৰকাৰ আছে, পানী আৰু খাদ্য সামগ্ৰী। আপুনি পূৰ্বতে জনাইছিল অনিৰুদ্ধ যে 1 চেণ্টিমিটাৰ ঘণ্টাত 1 চেণ্টিমিটাৰকৈ বৃদ্ধি পাই আছে বৰাকৰ জলপৃষ্ঠ, গতিকে তেনেস্থলত পৰিস্থিতি আৰু অধিক জটিল হোৱাৰ সম্ভাৱনাও আছে। ঠিক কথা কৈছে জন্তু, খালি জটিল নহয়,
কিয়নো এইটো সার্কেল করে যে ঠাইত পানি কমিছে এই পানি শুকাই যাওয়া নাই, এই পানিখন বেলেগ কোনো একটা ঠাইত গুছি গৈছে, যেটার কারণে আৰু তার উপর আজি রাতেপা চারিটালে পানি আকো এক সেন্টিমিটার কো বাড়ি আছে, 21.56 মিটার আকো গৈ পাইছে। এইটার কারণে বরাকর পানি নমা নাই। আমি যাকালি সন্ধ্যা বেতুয়াখান্দি যত মাথরটা ছিঙিছিলে তাতে গৈ চাবলে গৈছো কেনেদরে পরিস্থিতি, তাতেও দেখিছো বরাকর কারেন্ট ইমান বেশি, এতিয়াও শহরত পানি উমাই আছে। ধন্যবাদ, ধন্যবাদ জানাইছো এমন্ত অনিরুদ্ধ আপনাক। আমি পরবর্তী সময় পুনের সংযুক্ত হম, যেহেতু আপনি জানাইছে কুম্ভীরগ্রাম বিমানবন্দরের পর ইতিমধ্যে রওনা হয়েছে স্থলপথেদি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। কাছাৰ কলেজ অভিমুখে কিছু সময়ের প্রয়োজন হব, সেই পথছোৱাত কিছু কিছু ঠাইত পানি আছে, গতি সেই পানি ফালি ফালি আহিব লাগিব মুখ্যমন্ত্রীগীর বাহন। কিছু সময় পিছতেই কাছাৰ কলেজের আশ্রয় শিবিরত মত বিনিময় করব বান আক্রান্তরে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আর তারপিছতে শিলচর সার্কিট হাউসত এক বৈঠকত মিলিত হব জেলা উপায়ুক্তরে মুখ্যমন্ত্রীগীয়।